নমস্কাৰ আজি নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ কাৰণে খুব ধুনীয়া ধুনীয়া কাপোৰ লৈ আহিছোঁ। অফাৰ ৰেটত কাপোৰ কেইযোৰ থাকিব, বহুত ধুনীয়া ধুনীয়া কাপোৰ চব পিয়'ৰ ডাইটছৰ যোৰা হয়, বহুত বেছি মৰম লগা আৰু হাই কোৱালিটি থাকিব, কোৱালিটি বহুত বেষ্ট কোৱালিটি থাকিব, যিটো আপোনালোকে মাৰ্কেটত 7,500-8,000 তেনেকুৱাত পাব, সেইটো আমাৰ পৰা আপোনালোকে একেবাৰে কমত ল'ব পাৰিব। অনলি 5,700 এই কাপোৰযোৰ আমাৰ পৰা বুকিং কৰিব পাৰিব। বহুত ধুনীয়া এযোৰ যোৰা হয়। চাব মেখেলাখন আৰু ছাইড পাৰিখিনি কাপোৰযোৰ য়েল্লো আৰু স্কাই ব্লু কালাৰৰ কম্বিনেশ্যন দি পেলাই বনাইছোঁ। খুব ধুনীয়া এযোৰ যোৰা হয়। চাওক এই ছাইড পাৰিখিনি আৰু কমপ্লিট ৰেডি টু ৱেৰ কৰাৰ পিছত বহুত ধুনীয়া লাগিব কাপোৰযোৰ। আপোনালোকৰ কাৰণে একেবাৰে কমত লৈ আহিছোঁ। 5,700 টকাত এই কাপোৰযোৰ আমাৰ পৰা আপোনালোকে ল'ব পাৰিব। ছাইড পাৰিখিনি থাকিব। মেখেলাখন দেখাই দিয়া লগতে এই হ'ব মেখেলাখন। অঁ এনেকৈ থাকিব মেখেলাখন। যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব। প্ৰাইচ হ'ব 5,700 টকা। বিৰাট বেছি মৰম লগা কিং খাপৰ ডিজাইন হয়। এনেকুৱা থাকিব। বুটাখিনি ইহঁত দিছোঁ, মিনা কৰা আছে, হোৱাইট মিনা কৰা আৰু কিং খাপ ডিজাইন। আৰু লগতে মেখেলাখনো দেখাই দিয়া। এইখন হ'ব মেখেলাখন। যদি পচন্দৰ ভিতৰত পৰিছে অনলি কাপোৰযোৰ আমাৰ পৰা 6,800ত বুকিং কৰিব পাৰিব। ছাইড পাৰিখিনি এনেকুৱা থাকিব আৰু ব্লাউজ পিচটো অকণ দেখাই দিওঁ। পিয়'ৰ ব্লেক টছত কাপোৰখিনি আমি গোটেইখিনি লৈ আহিছোঁ। আজিকালি ব্লেক টছৰে ডিমাণ্ড। এয়া হ'ব ব্লাউজ পিচ। যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব। প্ৰাইচ হ'ব অনলি 6,800। এইযোৰ কাপোৰ আমি একেবাৰে কমতে লৈ আহিছোঁ। চাওক এইযোৰ খুব ধুনীয়া, প্ৰাইচটো একেবাৰে ৰিজনেবল ৰেটত লৈ আহিছোঁ। ইমান মৰম লগা এযোৰ পুৰণা টচ, যিটো মুগা টচ, সেইটো গল্ডেন টচ, সেইটোতে বনাইছোঁ। ব্লেক টচ নহয় এইযোৰ। খুব ধুনীয়া। চাওক সৰু সৰু বুটা দি বনাইছোঁ মাছ পাকত, মাল্টি কালাৰ আৰু কিং খাপ ডিজাইন থাকিব এনেকুৱা। এফালে দি দিয়ে এখন চাব মেখেলাখন ইমান ধুনীয়া। মেখেলাখনো বিৰাট ধুনীয়া। চাওক একেবাৰে কমত লৈ আহিছোঁ। আপোনালোকে 6,100ত এই কাপোৰযোৰ আমাৰ পৰা বুকিং কৰিব পাৰিব। বহুত মৰম লগা এযোৰ যোৰা হয়। চাওক এনেকুৱা থাকিব। ছাইড পাৰিখিনি বিৰাট ধুনীয়া। যদি পচন্দৰ ভিতৰত পৰিছে 6,100ত এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। যদি আমাৰ দেখুওৱা কাপোৰ কেইযোৰ ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে এটা লাইক কৰি যাব আৰু লগতে শ্বেয়াৰ যদি কৰা নাই কৰি দিব। ছাবস্ক্ৰাইব বাটনো আপোনালোকে এবাৰ কৰি দিব। ইমান মৰম লগা মোৰ নিজৰ ডিজাইন হয়, বহুত বেছি মৰম লগা। কিছুমান ডিজাইন বনোৱাৰ পিছত নিজৰ এক্সাইটমেণ্টটো থাকে যে বস্তুটো কেনেকুৱা হ'ব, আৰু অভাৰকাম যেতিয়া বহুত বেষ্ট আহে তেতিয়া মানে মনটো বিৰাট বেছি ভাল লাগে। চাওক এইযোৰ কাপোৰ মোৰ একদম হেঁপাহত বনোৱা এযোৰ কাপোৰ হয়। চাওক মাছ ভাগত এনেকৈ ৰাখিছোঁ। খুব ধুনীয়া এযোৰ কাপোৰ হয় আৰু লুকা পাৰৰ ডিজাইন হয়। আৰু মেখেলাখনো দেখাই দিয়া লগতে হ'ব মেখেলাখন। এইযোৰ কাপোৰ আপোনালোকে একেবাৰে কমতে লাভ কৰিব। একেবাৰে কমত মানে আমি কমপ্লিট ৰেডি টু ৱেৰত এই কাপোৰযোৰ 7,000ত আপোনালোকক দিব পাৰিম। আৰু ইয়াতে আমি অফাৰ ৰেটত দি আছোঁ। চাওক একেবাৰে ধামাকা অফাৰ। যিযোৰ কাপোৰ আপোনালোকে মাৰ্কেটত 9,000, 10,000 তেনেকুৱাতে পাব, কিন্তু আমাৰ তাত একেবাৰে কমত পাব। প্ৰিমিয়াম কোৱালিটি আপোনালোকে দেখিছে, পিয়'ৰ ব্লেক টচৰ কাপোৰ হয়। বহুত ধুনীয়া। চাওক কোৱালিটি মই দেখাই দিছোঁ, বহুত ধুনীয়া কোৱালিটি হয়। আৰু যিসকলে লৈছে গম পাইছে আমাৰ টচেই চবচে বেছি হায়েষ্ট চেলিং প্ৰডাক্ট হ'ল আমাৰ টচ, কাৰণ আমি টচতে নতুন নতুন ডিজাইন বনাই আছোঁ আৰু আমাৰ ৰেটটো ৰিজনেবল থকাৰ কাৰণে সকলোৱে বহুত আদৰি লৈছে। আৰু লগতে অকল যে ৰেটটো ৰিজনেবল হ'লে হ'ব তেনেকুৱাও নহয়, কোৱালিটিটোও ভাল হ'ব লাগিব। কোৱালিটিও ভাল, সেইটো কাৰণে বিৰাট ধুনীয়া। 6,000 যদি আপোনালোকে এনেকৈ ল'ব বিচাৰে 6,800ত বুকিং কৰিব পাৰিব। আৰু কমপ্লিট ৰেডি টু ৱেৰত 7,000ত এই কাপোৰযোৰ ল'ব পাৰিব। পিয়'ৰ পাটৰ কাপোৰ লৈ আহিছোঁ। চাওক বহুত মৰম লগা, একেবাৰে ডিপ গ্ৰীণত আছে। বটল গ্ৰীণ নেকি? নহয় ন, অৰিজিনেল যিটো কালাৰ, কিন্তু এইটোৱে কেমেৰাত দেখা কালাৰটোৱে হয়। বহুত ধুনীয়া এটা কালাৰ হয়, একদম ডিপ, যিটো একদম টিকটিকীয়া গ্ৰীণ। এই কালাৰটো কিন্তু ধুনীয়া হয়। এটা গ্ৰীণ আছে, ধুনীয়া নহয়, কিন্তু এই কালাৰটো বহুত ধুনীয়া গ্ৰীণ হয়। চাওক এনেকৈ থাকিব। হেভি বেডশ্বীট ডিজাইন থাকিব।
সেলফ জাৰিত কামখিনি থাকিব বহুত মৰম লগা এযোৰ যোৰা হয় পিয়ৰ পাটৰ যোৰা হয় আপোনালোকে একেবাৰে কমত লাভ কৰিব এযোৰ কাপোৰ আপোনালোকে ষ্টিচ কৰাৰ পিছত বহুত বেছি ধুনীয়া লাগিব আপোনালোকে নিজেও ধুনীয়াকৈ ৰেডি টু কৰিলে খুব ধুনীয়া লাগিব চব পাৰ্টি ৱেৰ কাপোৰ হয় সেলফ জাৰিত গোটেইটো বনাইছোঁ যদি পচন্দৰ ভিতৰত পৰিছে কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব অনলি 6,600 অনলি 6,600 কাপোৰযোৰ আমাৰ পৰা বুকিং কৰিব পাৰিব বহুত ধুনীয়া এযোৰ পিয়ৰ পাটৰ যোৰা হয় সিলভাৰ কালাৰ আৰু সেলফ জাৰিৰে গোটেই অল অভাৰ কাম কৰা আছে আজিকালি খুব ট্ৰেণ্ডিঙত থকা সেলফ জাৰি কামটো আজিকালি অকল চলিছে চাওক এনেকুৱা থাকিব কালাৰটো বহুত ডিপ হয় কেমেৰাতকৈ আৰু এক শেড ডিপ হয় বহুত ধুনীয়া হয় কালাৰটো পিয়ৰ টচৰ আৰু এযোৰ যোৰা লৈ আহিছোঁ এযোৰ চাওক বিৰাট ধুনীয়া এযোৰ চেমি পাটৰ যোৰা হয় একেবাৰে কমত লৈ আহিছোঁ এযোৰ অফাৰ ৰেটত আমি দি আছোঁ এইযোৰ মেখেলাখনো দেখাই দিয়া লগতে এয়া হ'ব ব্লাউজ পিচ আৰু এইখন হ'ব মেখেলাখন যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এটা স্ক্ৰীনশ্বট ল'ব পিয়'ৰ হেণ্ডমেড যোৰা হ'ব চেমি কেঁচা পাটৰ যোৰা হয় আৰু লগত চেমি পাটৰ ব্লাউজ পিচ আৰু মেখেলাখন থাকিব যদি পচন্দৰ ভিতৰত পৰিছে তেতিয়াহ'লে আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব একেবাৰে কমত অনলি 2,200 কমপ্লিট এডিটৱেৰত এই কাপোৰযোৰ আমি অফাৰ ৰেটত দি দিছোঁ খুব ধুনীয়া এযোৰ সৰস্বতী পূজা অফাৰত আমি কাপোৰ এযোৰ ওলাই দিছোঁ বহুত ধুনীয়া এযোৰ যোৰা হয় কমপ্লিট এডিটৱেৰত পিয়'ৰ কেঁচা পাট চেমি কেঁচা পাটৰ যোৰা হয় পিয়'ৰ হেণ্ডমেড হ'ব শুৱালকুছিৰ পৰা বহুত ধুনীয়া চাওক এনেকুৱা হ'ব চাদৰখন দেখাই দিয়া গাত লৈ দিয়া চাওক এনেকুৱা হ'ব যদি পচন্দৰ ভিতৰত পৰিছে লাইট গ্ৰীণত আছে আপোনালোকে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব প্ৰাইচটো বহুত ধুনীয়া প্ৰাইচটো আমি দি আছোঁ আনবিলিভেবল প্ৰাইচতে আমি দি আছোঁ চাওক খুব ধুনীয়া এযোৰ লেভেণ্ডাৰ কালাৰত চাওক মৰম লগা এযোৰ পিয়'ৰ পাটৰ যোৰা হয় সেলফ জাৰি কাম কৰা আছে আৰু হোৱাইট মিনা কৰা খুব ধুনীয়া এযোৰ কাপোৰ হয় 100% পিয়'ৰ পাটৰ যোৰা হয় আৰু লগতে মেখেলাখনো দেখাই দিয়ে একেবাৰে কমত লৈ আহিছোঁ অফাৰ ৰেটত অনলি আপোনালোকে 5,000ত এই কাপোৰযোৰ বুকিং কৰিব পাৰিব দেই এইযোৰ কাপোৰ একেবাৰে কমতে লৈ আহিছোঁ অনলি 5,000ত কাপোৰযোৰ ল'ব পাৰিব ধুনীয়া ৰেডটো মানে কি ধুনীয়া ৰাণী আৰু ৰেড দুটা কম্বাইন কৰিব নোৱাৰা ৰেড হয় বহুত ধুনীয়া এটা যোৰা হয় এযোৰ কালাৰ বহুত মৰম লাগিছে কালাৰ কিন্তু আমি এক্সেবাৰকে যোনে যেনেকুৱা কালাৰ লাগে আপোনালোকে স্ক্ৰীনশ্বট ল'ব বহুত ধুনীয়া কালাৰকেইটা আছে এইটো প্ৰপাৰ ৰেড যে বহুত ধুনীয়া মানে প্ৰপাৰ ৰেডটো ৰাণীৰ লগত কিন্তু এটা টোন আছে ন সেইটো কাৰণে বেছি ধুনীয়া লাগিছে আজিকালি যিটো চলিছে অঁ ৰাণীও দিব পাৰিব কিন্তু এটা কথা প্লাছ পইণ্ট আছে ট্ৰান্সপাৰেণ্ট নহয় কাপোৰ ট্ৰান্সপাৰেণ্ট নহয় চব জিমিচু যিটো ফেব্ৰিক হয় সেইটো অকণমান ট্ৰান্সপাৰেণ্ট থাকে লাইক জিমিচুৱে লগতে মেখেলাখনো দেখাই দিছোঁ এয়া হ'ব মেখেলাখন ষ্টিচ থাকিব আপোনালোকে কাপোৰকেইযোৰ লগতে ধুনীয়া আহল বহল ব্লাউজ পাব একদম পূৰা ফুল শ্লিভ চিলাই ল'ব পাৰিব বহুত ধুনীয়া চাওক খুব ধুনীয়া যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে কাপোৰযোৰ ল'ব পাৰিব 1,200 টকাত অনলি আৰু যদি আপোনালোকে শাৰী হিচাপে ল'ব বিচাৰে তেতিয়াহ'লে শাৰী হিচাপেও ল'ব পাৰিব শাৰীখনৰ প্ৰাইচ ছেইম আহিব নহয় চৰি শাৰীখনৰ প্ৰাইচ ছেইম নাহে 1,000 পৰিব শাৰী আমি ষ্টিচ একো নকৰোঁ আপোনালোকক তেনেকৈ দি দিম চাব কাপোৰ মানে ইমান ধুনীয়া ইমান মজা কোমল গাঁঠি নাথাকে কোনোবাই যদি দুপাট্টা হিচাপে ল'ব বিচাৰে তেতিয়াও ল'ব পাৰিব ইমান যে ধুনীয়া নাথাকে চাওক আৰু ডুৱেল টোনত কালাৰটো আহিছে বহুত ধুনীয়া পাৰ্পল শ্বেডত আছে উল্টা কিয় তোমাৰ খালি উল্টা বস্তুৱে ল'বা মই ভাবিছোঁ শ্বাইনটো ক'ত গ'ল চাওক ইমান ধুনীয়া শ্বাইন কাপোৰযোৰৰ মানে ইমান মৰম লাগিছে ডুৱেল টোনত আছে যদি পচন্দৰ ভিতৰত পৰিছে 1,200ত কমপ্লিট এডিটৱেৰত এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব বহুত ধুনীয়া যদি শাৰী হিচাপে ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে 1,000 এটা পে'মেণ্ট কৰি পেলাই আমাৰ পৰা ল'ব পাৰিব শাৰীখন
এইযোৰ কাপোৰ আমি ফাৰ্ষ্ট দেখাই দিছোঁ, খুলি পেলাই অ'পেন এই দি দিছোঁ। পিছত আপোনালোকে কালাৰখিনি দেখাই যাম। বহুত ধুনীয়া কেঁচাপাত কটনৰ যোৰা হয়, আপোনালোকে জানেই। কাপোৰৰ কোৱালিটি, কাপোৰৰ ডিজাইন বহুত ধুনীয়া হয়। একেবাৰে কমত ৰেডি টু ৱেৰত পাব। বহুত ধুনীয়া কাপোৰযোৰ চাওক, এনেকুৱা থাকিব। যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এটা স্ক্ৰীনশ্বট দিব আৰু আমাৰ পৰা বুকিং কৰিব। একেবাৰে কমত সৰস্বতী পূজা অফাৰত আমি কমত লৈ আহিছোঁ। 1000ত কমপ্লিট ৰেডি টু ৱেৰত পাব। আৰু ইয়াৰ বাকীখিনি কালাৰো মই দেখাই দিছোঁ। এইযোৰ চাওক, বিৰাট মৰম লগা, কালাৰখিনিও বহুত বেছি মৰম লগা। চাওক, ডুৱেল শ্বেডত লৈ আহিছোঁ। শিমাৰ চিল্কত একদম মানে মজা কাপোৰ হয়, একেবাৰে ৱাটাৰ ছিকুৱেঞ্চৰ নিচিনা। কিন্তু জাষ্ট এটা প্লেইন ফেব্ৰিক হয়, বহুত ধুনীয়া। আমি এনেকুৱা ৰেডি টু ৱেৰ কৰি দিছোঁ। কাপোৰযোৰ পিন্ধিলে মানে বহুত ধুনীয়া লাগিব। আপোনালোকে এইবাৰ এটা নিউ লুক যদি সৰস্বতী পূজাত কেৰি কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে এনেকুৱা লৈ পেলাই কাপোৰযোৰ পিন্ধিব পাৰিব। ইয়াৰ মেখেলাখনৰ লগতে দেখাই দিছোঁ। এইখিনি এটা এটাকৈ দেখাই দি আছোঁ, আপোনালোকক চেম্পল দেখালোঁ। ইয়াৰে চব কালাৰখিনি এটা এটাকৈ স্ক্ৰীনশ্বট মাৰি যাব। এইটো এই কালাৰটো হ'ব পিচ কালাৰ, নহয় ক্ৰীম কালাৰ, আৰু এইটো হ'ব হোৱাইট কালাৰ, এইটো হ'ব মুগা কালাৰ, অলপ ব্ৰাউনিছ টাইপৰ, লেভেণ্ডাৰ কালাৰ। এটা এটা স্ক্ৰীনশ্বট ল'ব। এতিয়া এইটো আঁতৰাই দিওঁ। গ্ৰীণ কালাৰ আৰু ব্লু কালাৰ, এইকেইটা কালাৰে আছে এভেইলেবল। যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে ল'ব পাৰিব একেবাৰে কমত। খুব ধুনীয়া চাওক, এয়া মেখেলাখন একদম আহল বহল ধুনীয়াকৈ আছে। যদি পচন্দৰ ভিতৰত পৰিছে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব। প্ৰাইচ হ'ব অনলি 1200। শিমাৰ চিল্ক হ'ব কাপোৰ। এইটো মানে বহুত চফ্ট হয় যে, পৰি পৰি যায়। পিয়'ৰ কেঁচাপাত কটন, পিয়'ৰ কেঁচাপাতৰ ডাইট কেঁচাপাত, খুব ধুনীয়া চাওক, বহুত ধুনীয়া। এযোৰ পিয়'ৰ 100% পিয়'ৰ কেঁচাপাত হ'ব এযোৰ। আমি বনাই আনিছোঁ মাৰ্চাৰাইজ কটনত। ইয়াৰ মেখেলাখন লগতে মেখেলাখন দেখাই দিছোঁ। এইখন মেখেলাখন খুলি দিয়াচোন। এয়া হ'ব ছাইড পাৰিখিনি চাদৰৰ। আৰু ইয়াৰে ব্লাউজ পিচ আৰু ইহঁত মাৰিছোঁ একফালে কেঁচাপাত আৰু একফালে মাৰ্চাৰাইজ, দুটা সূতাৰ কম্বিনেশ্যনত। প্ৰাইচটো অলপ কমি গ'ল, সেইটো কাৰণে আমাৰ ইয়াৰ প্ৰাইচ থাকিব অনলি অফাৰ ৰেটত। কাপোৰযোৰৰ প্ৰাইচ আমি একেবাৰে কমত আনিছোঁ। উল্টাই দিয়া, ডিজাইনটো যোনফালে আছে সেইফালে দেখুওৱা। এইটো হ'ব মেখেলাখন। এইটো চাওক, বিৰাট ধুনীয়া এযোৰ যোৰা হয়। আপোনালোকৰ কাৰণে এই কাপোৰযোৰ আমি লৈ আনিছোঁ 4600ত কমপ্লিট ৰেডি টু ৱেৰ আনষ্টিচ আছে। আপোনালোকে ল'ব পাৰিব 4600ত। খুব ধুনীয়া এযোৰ যোৰা হয়, একেবাৰে 100% পিয়'ৰ। যিটো মালবেৰী চিল্কত বনোৱা হয়, আমি অনলি মালবেৰী চিল্কৰ যিটো সূতা সেইটো চেঞ্জ কৰি পেলাই মাৰ্চাৰাইজ সোমাইছোঁ। আৰু পিয়'ৰ কেঁচাপাতটো কিন্তু পিয়'ৰ কেঁচাপাতে থাকিব, এয়া থাকিব। বহুত ধুনীয়া এযোৰ যোৰা হয়। চিলভাৰ আৰু লেভেণ্ডাৰ কালাৰত, পাৰ্পল কালাৰত আৰু ৰাণী কালাৰ, পিংক কালাৰৰ মিনা দিয়া আছে। বহুত ধুনীয়া বুটাখিনি চাওক, বহুত ধুনীয়া। এযোৰ চাওক, ৰেডত আছে, ধুনীয়া এযোৰ কেঁচাপাত কটনৰ যোৰা। কপৌ ফুল ডিজাইনত আছে, য়েল্ল' আৰু ইহঁত। যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে ল'ব পাৰিব। এনেকুৱা হ'ব ছাইড পাৰিখিনি, আৰু গোটেইখিনি অল অভাৰ এনেকুৱা আছে। পিয়'ৰ ৰেডত আছে। সৰস্বতী পূজাত যদি আপোনালোকে পিন্ধিব বিচাৰিছে এযোৰ ধুনীয়া কাপোৰ, তেতিয়াহ'লে এইযোৰ কাপোৰ আমাৰ পৰা ল'ব পাৰিব 2800ত। খুব ধুনীয়া এযোৰ যোৰা হয়, একদম প্ৰিমিয়াম কোৱালিটি কেঁচাপাত কটনৰ যোৰা হ'ব। মেখেলাখন খুব হেভি থাকিব, একদম ধুনীয়াকৈ হেভি ৱৰ্ক কৰা আছে মেখেলাখন। চাওক এযোৰ চাওক, মৰম লগা এযোৰ ধুনীয়া কাপোৰ হয়, কেঁচাপাত কটনৰ যোৰা। বহুত ধুনীয়া ভাইৰেল যোৰা হয়, মিনা কৰা আছে, এনেকুৱা ৰাণী কালাৰ চিলভাৰ কালাৰ ৱৰ্ক কৰা আছে। যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। অনলি ৰেডি টু ৱেৰত 3000ত এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। মেখেলাখনো খুব ধুনীয়া, হেভি ডিজাইন, চব ইমান মৰম লগা আৰু ইমান হেভিকৈ কৰা কাম হয়। অনলি 3000ত আমি এই কাপোৰযোৰ আপোনাৰ কাৰণে লৈ আহিছোঁ। কিন্তু মাৰ্কেট ৰেট এই কাপোৰযোৰৰ বহুত বেছি হয়। আৰু আমি চাওক ইমান ধুনীয়াকৈ দহিখিনি কৰি দিছোঁ, চাওক ইমান মৰম লগা দহিখিনি। কাপোৰযোৰ যদি আপোনালোকৰ পচন্দৰ ভিতৰত পৰিছে বুলি ভাবে, তেতিয়াহ'লে আমাৰ পৰা ল'ব পাৰিব অনলি 3000।